হেল্ল' দোস্ত, আপোনালোকে চাই আছে এটিএম লাকি অনলাইন ইউটিউব চেনেল। আজি আপোনালোকৰ কাৰণে এটা গুড নিউজ লৈ আহিছো। আপোনাৰ ফেচবুক আইডিত মনিটাইজেশ্যন কেনেকৈ আহিছে নে নাই, বা মনিটাইজেশ্যন আহিলে আপুনি ইনকাম কৰিব পাৰিব ফেচবুকত। যেনেকা ইউটিউবাৰ সকলে ইউটিউবত ভিডিঅ' আপলোড কৰি ইনকাম কৰি আছে। ইউটিউবত 1000 ছাবস্ক্ৰাইবাৰ আৰু 4000 মিনিট ওয়াচ টাইম লাগে। তেনেকুৱা ফেচবুক আইডিত যদি আপোনাৰ মনিটাইজেশ্যন আহিছে, আপোনাৰ ফটো আপলোড কৰি, ভিডিঅ' আপলোড কৰি আৰু ৰিলছ ভিডিঅ' আপলোড কৰি আপুনি এই ফেচবুকৰ পৰা ইনকাম কৰিব পাৰিব। আপোনাৰ ফেচবুক আইডিত মনিটাইজেশ্যন আহিছে নে নাই আপুনি কেনেকৈ চাব? যদি আপোনাৰ ফেচবুক আইডিত মনিটাইজেশ্যন আহিছে, তেনেহ'লে আপুনি কেনেকৈ মনিটাইজেশ্যন অন কৰিব? আৰু যদি মনিটাইজেশ্যন অহা নাই, তেনেহ'লে আপুনি কেনেকৈ কোনটো অপশ্যনৰ যোগেদি আপোনাৰ মনিটাইজেশ্যন আহিব, ইয়াৰ পিছৰ ভিডিঅ'ত জনাই দিম। আপুনি যদি মনিটাইজেশ্যন অহা নাই, কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু যদি আহিছে তেনেহ'লেও কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আপুনি আজিৰ পৰাই ফেচবুক আইডিত ইনকাম কৰিব পাৰিব, ভিডিঅ' আপলোড কৰি আৰু ৰিলছ ভিডিঅ' আপলোড কৰি, ফটো আপলোড কৰিও ইনকাম কৰিব পাৰিব। আপুনি লাইভৰ যোগেদিও ইয়াৰ ফেচবুক আইডিত ইনকাম কৰিব পাৰিব। ইউটিউব কোম্পানী আৰু ফেচবুক কোম্পানী এতিয়া কম্পিটিশ্যন চলি আছে। সেইকাৰণে ফেচবুকত এনেকা মনিটাইজেশ্যন দিছে আপোনাৰ, যাতে ফেচবুকৰ যোগেদি ইনকাম কৰিব পাৰে। তেনেহ'লে আপুনি এই ভিডিঅ'টো ফাৰ্ষ্ট টু লাষ্ট চাব, আৰু এতিয়া লাইভৰ যোগেদি দেখুৱাই দিম আপুনি কেনেকৈ চাব পাৰিব। আপুনি চাই থাকক। আপুনি আপোনাৰ মোবাইল স্ক্ৰীনত আহি ইয়াৰ ওপৰত থকা আপোনাৰ অফিচিয়েলি ফেচবুক এপছটো ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এটা ইণ্টাৰফেচ অপেন হ'ল। ইণ্টাৰফেচ অপেন হোৱাৰ লগে লগে আপুনি চাওক, বাওঁপিনে ওপৰত এটা মানে লগো, আপোনাৰ যিটো লগো আছে ফেচবুকৰ, সেই লগোটো ক্লিক কৰিব। লগোটো ক্লিক কৰাৰ লগে লগে আপুনি চাব, তলত চাওক চি ডেশবৰ্ড। চি ডেশবৰ্ডত এইটো আপুনি চাব, ইয়াৰ আগতে হেৰি আছে, তাৰপিছত আপুনি এতিয়া চি ডেশবৰ্ড, এই চি ডেশবৰ্ডত আপুনি ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা ইণ্টাৰফেচ অপেন হ'ব। আপুনি, মোৰ ইয়াত নেটৰ অলপ প্ৰব্লেমৰ কাৰণে অলপ হেৰি হৈছে। আপোনাৰ এতিয়া চাওক, ইণ্টাৰফেচ হৈছে, এইটো মনিটাইজ। এইটো আপোনাৰ মোবাইলত আহিছে নে নাই, এই টুলছৰ তলত আছে মনিটাইজ। এই মনিটাইজত আপুনি যদি আপোনাৰ এইটো আহিছে, আপুনি এই মনিটাইজটো, তেনেহ'লে আপুনি জানিব পাৰিব যে আপোনাৰ মোবাইলৰ মনিটাইজ পাইছে, আপোনাৰ ফেচবুকত মনিটাইজ পাইছে। আপুনি কেনেকৈ মনিটাইজ অন কৰিব, এই কেনেকৈ অন কৰিব, এইটো বিষয়ে ভিডিঅ' অহাকালি নেক্সট ভিডিঅ'ত এইটো আলোচনা কৰিম, বা কেনেকৈ মনিটাইজ অন কৰিবলৈ কি কি ডকুমেণ্টছ লাগিব আৰু কি কৰিব লাগিব, এইটোৰ বিষয়ে মই অলপ কৈ থওঁ। আপোনাৰ বেংক একাউণ্ট, আপোনাৰ যিটো বেংকৰ একাউণ্ট আছে সেই বেংক একাউণ্ট, আৰু আপোনাৰ চুইফট কোড, বেংকৰ পৰা এটা চুইফট কোড ল'ব, মানে বিদেশৰ পৰা। এইটো আপোনাৰ মনিটাইজ হোৱাৰ পিছত টকাটো দিব, এটা আমেৰিকাৰ পৰা। সেই টকাটো আপুনি চুইফট কোড নাম্বাৰ এটা লাগে, সেই চুইফট কোড নাম্বাৰ বেংকৰ পৰা লৈ ল'ব, আৰু আপোনাৰ পান কাৰ্ড, এই ডকুমেণ্টছ কেইটা লৈ আপুনি মনিটাইজ অন কৰিব পাৰিব। আপুনি এই ডকুমেণ্টছ কেইটা ৰেডি কৰিব। নেক্সট ভিডিঅ'ত মনিটাইজ কেনেকৈ অন কৰে এইটো দেখুৱাই দিম। আজি যদি ভিডিঅ'টো ভাল লাগে, তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব, যাতে পৰৱৰ্তী ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনাৰ মোবাইলত নটিফিকেশ্যনটো পাই যায়।